তো হেল্লো বন্ধুসকল, আজি নতুন এটা ভিডিঅ'লৈ স্বাগতম। আজি আমি দুটা বক্সটো আনবক্সিং কৰিম। মোৰ মোবাইল স্যামসাং গেলেক্সি S21 FE এইটো আনবক্সিং কৰিছোঁ বা আগতে অপেন ডেলিভাৰী বক্স আছিলে, এইটো খুলি দিছিলে। তথাপিতো আজি নতুনকৈ আনবক্সিং কৰিম। তাৰপিছত অন্য এটা বস্তু হ'ল এডপ্টাৰ। স্যামসাঙৰ S21 FE লাগে 25 ৱাটৰ এডপ্টাৰ। তো এই এডপ্টাৰটো অৰিজিনেল এডপ্টাৰ। এই অৰিজিনেল এডপ্টাৰ ক'ত পাব আপোনালোকক ক'ম। এই এডপ্টাৰটো এনেকুৱা দেখা, ছেম দেখা বহুত এডপ্টাৰ আছে, কিন্তু অৰিজিনেল নহয়। এইটো মই লৈছোঁ ক'ৰ পৰা, কেনেকৈ অৰিজিনেল, এইটো মই কৈ আছোঁ ভিডিঅ'টোৰ শেষত। তো লেটছ গ', এইটো এতিয়া অ'পেন কৰোঁ। তো চাই থাকক। এইটোৱে স্যামসাং S21 FE, এইটো আনবক্সিং কৰিম। মই ছেকেণ্ডবাৰ আনবক্সিং কৰিছোঁ। টেন এইটো স্যামসাং। তো এইটো স্যামসাং এইখিনি কিতাপ দিছে, ইয়াত গাইডলাইনবোৰ আছে কিবা কিবি পঢ়িবৰ কাৰণে। এইবোৰ দৰকাৰ নাই, মই নপঢ়োঁ। তাৰপিছত এইয়াই হ'ল মেইন মালটো। এইটো স্যামসাং S21 FE। তো লুকছটো এনেকুৱা। তাৰপিছত কি হ'ল, এই যোনখন ব্লেকখন দেখিছে, ব্লেকখন মই মোবাইলটোতো আগতে উলিয়াইছোঁ। এই ব্লেক এইখন মই 250 টকা দি এক্সট্ৰাকৈ অনলাইন আনি পিনে এখন লগাইছোঁ, কেমেৰা প্ৰটেক্টৰ। তো এইটোৱে মোবাইলটোৰ পিছফালৰ বেগটো অলপ এনেকুৱা দেখিবৰ কাৰণে, বেগটো দেখিবলৈ একদম ধুনীয়া, মজা লাগে খালি মোৰ। আপোনালোকক কেনেকুৱা লাগে নাজানো বাৰু, কিন্তু মোৰ একদম মজা লাগে বেগটো। তাৰপিছত এইটো চাওক, একদম শ্লিম মোবাইলটো, আৰু ৱেটটো একদম ধৰি লওক 200 গ্ৰামমান হ'ব নেকি। 200। মোবাইলটো অন কৰি চাওঁ, অন হৈ গৈছে। এয়া স্যামসাং, দেখিছেনে? তো মোবাইলটো থৈ দিওঁ অকণমান দেৰি ছাইডত। তাৰপিছত ইয়াৰ ভিতৰত আৰু কি কি আছে, ইয়াতো গাইডলাইনছখিনিতো আছেই বাৰু। তাৰপাছত ইয়াত দিব, তো ইয়াৰ ভিতৰত আৰু এটা দিব বস্তু, এইটো চিম স্লটটো উলিয়াবৰ কাৰণে। তো এইটো এক্সট্ৰাকৈ এইটো থৈ দিওঁ। তাৰপাছত ইয়াত এটা আছে, ইয়াতনো কি আছে, বাছ ইমানটো। ইয়াৰ ভিতৰত কিবা এটা আছে, ইয়াৰ ভিতৰত আৰু কিবা এটা আছে। তাৰপিছত ইয়াত আৰু একো নাই, এইটো খালী ইমানেই, অকল এইটো দিছে। তাৰপিছত ইয়াত এডাল দিছে চাৰ্জাৰ কেবুল, এই কেবুলডাল দিছে। আৰু মই জানিছিলোঁৱে যে ইয়াত এডপ্টাৰ নিদিয়ে, গতিকে মই এডপ্টাৰটো এক্সট্ৰাকৈ লৈছোঁ। তো এডাল কেবুল দিছে, বাছ ইমানটোৱেই, আৰু ইয়াত একো নাপায় ইয়াৰ ভিতৰত। তাৰপিছত ছেকেণ্ড কথা হ'ল এই এডপ্টাৰটো মই লৈছোঁ এইটো তিনিচুকীয়া ছাৰ্ভিচ চেণ্টাৰৰ পৰা, স্যামসাং ছাৰ্ভিচ চেণ্টাৰ। তো কি হ'ল, আপুনি এডপ্টাৰ একে ছেম টু ছেম দেখা বহুত পাব, কিন্তু এই এডপ্টাৰটো অৰিজিনেল হয়। এই অৰিজিনেল এডপ্টাৰটো ক'তো মানে নাপায় বুলি ক'ম। কাৰণ কেলৈ, এই ইয়াত দামটো লিখা আছে 1699 টকা, 1600 টকা লৈছে। আৰু একেই দাম লিখা আৰু একেই বাকচ ছেম। মই বেলেগ দোকানটো সুধিছোঁ, এইটো অৰিজিনেল হয় নাই, একেই দেখিবলৈ কাৰণে মই বেলেগ দোকানত সুধিছোঁ, কিন্তু সেইটো কৈছে যে অৰিজিনেল নহয়, দোকানীয়ে নিজে কৈছে। তাৰপিছত মই এইটো একদম স্যামসাং ছাৰ্ভিচ চেণ্টাৰ পৰা লৈছোঁ। এই ছাৰ্ভিচ চেণ্টাৰত একদম অৰিজিনেলটো পায়। তাৰপিছত ওচৰলৈ আন। তাৰপিছত মেইন কেছ কি হ'ল, এইটো দেখিবলৈতো চাৰ্জাৰডাল একেই হ'ব, ছেম টু ছেম এনেকুৱাই হ'ব দেখিবৰ কাৰণে বস্তুটো। কিন্তু এইখন নিদিয়ে, ডুপ্লিকেটত চাৰ্জাৰত এইখন নিদিয়ে। এইখন চাওক, লৈ যা। তো এইখন অকল অৰিজিনেলতহে দিব। তো চাই চিতি বস্তু ল'ব। এডপ্টাৰ ল'লে সদায় ছাৰ্ভিচ চেণ্টাৰৰ পৰা ল'ব। এতিয়া এই মোবাইলটো ভিডিঅ' কোৱালিটি চাওঁ বলক, কাৰণ মই লৈছোঁ কেমেৰাৰ কাৰণে। তো ফ্ৰণ্ট চাইডৰ আল্ট্ৰা HD 30 FPS ভিডিঅ'টো এনেকুৱা। মই 30 FPS কৰিছোঁ, 60 FPS কৰা নাই। 60 FPS সেইটো নকৰোঁ আৰু 30 FPS আল্ট্ৰা HD। তো ভিডিঅ'টো এনেকুৱাই আহিব। এইটো বেক কেমেৰা, এইটো হ'ল আপোনাৰ 1x। এইটো আল্ট্ৰা HD বেক কেমেৰা 1xত 30 FPS দেই, 30 FPS এনেকুৱা। তাৰপিছত এইটো ষ্টেবিলাইজেশ্যন, এইটো চাওক, মই খোজকাঢ়ি গৈছোঁ, হাতখন হিলিছে, ষ্টেবিলাইজেশ্যনটো এনেকুৱাই। এইটো ষ্টেবিলাইজেশ্যন। তাৰপিছত এইটো 0.5x, 0.5xত এইটো হোৱাইট এংগল আল্ট্ৰা, এইটো হোৱাইট এংগলটো। আৰু ইয়াত এনেকুৱা এটা ফিচাৰ্ছ দিছে, যিটো মানে আপুনি নিজকো দেখাই থাকিব পাৰিব, আৰু পিছফালে আপুনি ব্লগিঙো কৰি থাকিব পাৰিব। এতিয়া চাওক, মই এইকেইটা গৰুকেইটা দেখাইছোঁ ব্লগিং, আৰু আগফালে মই নিজকে দেখাই আছোঁ।